Hello everyone, welcome to my channel. Asi moi apnalokor sor loi hisu pasta eta recipe. Akha karu pasta re recipe tu sai apnaloke nischoy koi bhal pabo. Aru jodi bhal pai like koribo aru comment koribo aru ji hokol mor channel tu notun koi se please mor channel tu subscribe kori dibole na pahoribo. Aru subscribe kori kakhote taka bell icon tu press kori dibo tetia he mor prottekto video notification apnaloke prothomei pabo. Ea prothome moi pasta loi loisu ekhini apnaloke kini kole pabo. Je dore chawmein aru maggi kina hoy thik tene dore apnaloke ei dore pasta pe এটা কিনি লব আৰু এখিনি মই ধুনিয়া কৈ বইল কৰি লম তাৰ পাছত মই নেক্সট ষ্টেপখিনি দেখাই আছো মই এটো পাস্তাৰ পেকেট লৈছো লগতে মই আৰু বেলেগ ইনগ্রিডিয়েন্টস এখিনি লৈছো আপোনালোকে ইয়াৰ গুটিখিনি বস্তু না থাকিলে নললেও হ'ব পিয়াজ লৈছো এটা ইয়াতে নহৰু লৈছো অকণমান মানে কমেও 3-4 ফুটামান হৰু হৰু কৈ কাটি লৈছো ক্যাপসিকাম লৈছো ক্যাপসিকাম না থাকিলে আপোনালোকে স্কিপ কৰিব পাৰে ক্যাপসিকাম গুটিখিনি মই পাছলি হৰু হৰু কৈ কাটি লৈছো বেছি ডাঙৰ নকৰিব পৰাপক্ষত অলপ হৰু হৰু কৈ দিব লগতে মই বিলাহি লৈছো বিলাহি মই এটা ডাঙৰ বিলাহি লৈছো আপোনালোকে ইচ্ছা কৰিলে অলপ ফৰকেও ল'ব পাৰে বিলাহি আৰু লগতে জলকীয়া লৈছো জলকীয়াটো আপোনালোকে নিজৰ জলা অনুসৰি ল'ব যিমানটো জলা খাই ভাল পায় সিমানটো জলকীয়া ল'ব পাৰে যিহেতুকে কেপচিকাম দিয়াই হৈছে অলপ জলা হ'ব সেইটো কাৰণে বহুত বেছি জলকীয়া দিয়া নাই এতিয়া মই যোনখিনি পাস্তা আছিলে সেইখিনি বইল কৰি লৈছোঁ আৰু এইখিনি বইল কৰিবৰ বাবে মই অলপ পানী লৈ লৈছোঁ আৰু পানীখিনিত অকণমান ৰিফাইন তেল দি দিছোঁ তেতিয়া কি হয় যোনখিনি আমি পাস্তা বইল কৰিম সেইখিনি ইটোকাত সেইটো চিপকি নাযায় মানে লাগি নধৰে এটা এটা হৈ থাকিব আৰু তেনেকুৱা হ'লে বনাবলৈ সহজ হ'ব ভাল হ'ব সেইটো সেইকাৰণে মই প্ৰথমে ৰিফাইন অলপ দি লৈছোঁ যিকোনো তেল নহবা ঘিউ দিব পাৰে মিঠাতেল নিদিব ৰিফাইন তেল নহবা ঘিউ আপোনালোকে এইদৰে দি ল'ব পাৰে তেতিয়া পাস্তাবিলাক লাগি নধৰে কমেও 5 মিনিটমান সময় মই এইদৰে বইল কৰি ল'ম আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি পেলাই পাস্তাখিনি এইদৰে বইল কৰি ল'ম আৰু মাজে মাজে আপোনালোকে চেক কৰি চাব পাৰে কিন্তু গৰম হৈ থাকিব আপোনালোকে অকণমান ঠাণ্ডা কৰি পেলাই এইদৰে এবাৰ পিটিকি চাব আৰু দেখিছে নিশ্চয়কৈ ভাগি যোৱা দেখিছে আৰু অলপ এইদৰে সিজি গ'লে মানে আমাৰ পাস্তাখিনি ৰেডি হৈ যাব অভাৰ কুক কৰি নিদিব পাস্তাটো অভাৰ কুক কৰিলে মানেও খাবলৈ বেয়া হ'ব আৰু এইখিনি মই আপোনালোকে এইদৰে পানীটোৰ পৰা ছেপাৰেট কৰি ল'ব মই এইদৰে ছেপাৰেট কৰি লৈছোঁ আৰু এতিয়া সেইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ আৰু এখন কেৰাহী ল'লোঁ কেৰাহী অলপ ৰিফাইন তেল দিছোঁ আৰু তাৰ পাছতে মই যোনখিনি নহৰু সৰু সৰুকৈ কাটি থৈছিলোঁ এইখিনি ইয়াতে এড কৰি দিছোঁ আৰু লগতে পিঁয়াজখিনিও ইয়াতে দি দিছোঁ পিঁয়াজ আৰু জলকীয়া কেপচিকামখিনি মই পিছত দিম অলপ আগে পিঁয়াজখিনি অলপ ভাজি ল'ম এইদৰে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি আপোনালোকে যিকোনো পাচলি আপোনাৰ দিব পাৰে যিবিলাক আপোনালোকে ভাল পায় কিন্তু মই ইমানখিনিয়ে দিছোঁ গাজৰ দিওঁ বুলি আপোনালোকে দিব পাৰে লগতে মই বিলাহীখিনি দি দিছোঁ যেতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'ব বিলাহীখিনি মই ইয়াতে এড কৰি দিম আৰু বিলাহীখিনি ভালদৰে ভাজি ল'ব যেতিয়ালৈকে তেলৰ পৰা ছেপাৰেট নহয় বিলাহীখিনি মই তেতিয়ালৈকে ভাজি ল'ম অকণমান নিমখ দি দিছোঁ বিলাহীখিনি তেতিয়া সহজে সিজি যায় অকণমান নিমখ দি দিলে মানে সেইটো কাৰণে মই অলপ নিমখ দি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি পেলাই বিলাহীখিনি ভালদৰে ভাজি ল'ম যেতিয়ালৈকে ই তেলৰ পৰা ছেপাৰেট নহয় ইয়াতে আপোনালোকে মছলা এড কৰিব পাৰে মই অলপ ৰেড চিলি দিছোঁ অলপ জ্বলা হ'বৰ কাৰণে আৰু কালাৰটো বহুত ধুনীয়া আহে কাশ্মীৰী ৰেড চিলি দিব পাৰে যদি ৰেড চিলি হয় দেন আপোনালোকে অকণমান কমকৈ দিব আৰু কাশ্মীৰী ৰেড চিলিটোৱে কালাৰ আনে অকণমান বেছিকৈ দিলেও কোনো কথা নাই এতিয়া বিলাহীখিনি অকণমান কমি যোৱাৰ নিচিনা দেখিছে এতিয়া মই যোনখিনি কেপচিকাম কাটি থৈছিলোঁ সেইখিনি ইয়াতে এড কৰি দিছোঁ কমেও 8 মিনিটমান সময় লাগিব এইখিনি বনাওঁতে ইয়াতে মই টমেট' চচখিনি এড কৰিছোঁ আপোনালোকে টমেট' চচ বা টমেট' কেটচআপ দিব পাৰে সেইখিনি আপোনালোকে 2 চামুচ বা 1 চামুচ দিলে হৈ যাব নিজৰ ইচ্ছা অনুসৰি দিব কিন্তু আপোনালোকে পৰাপক্ষত টমেট' কেটচআপ বা টমেট' চচ দিবলৈ ট্ৰাই কৰিব তেতিয়া খাবলৈ বেছি টেষ্টি হয় তাৰপাছতে মই বইল কৰি থোৱা যোনখিনি পাস্তা আছিলে ইয়াতে এড কৰি পেলাইনি 2-3 মিনিটমান সময় ভালদৰে মিক্স কৰি ল'লোঁ আৰু এয়া আমাৰ পাস্তা ৰেডি হৈ গ'ল আপোনালোকে এইদৰে বনাব খাব আনকো খুৱাব ঘৰৰ মানুহকো খুৱাব আৰু কেনেকুৱা লাগিলে কমেণ্টত জনাব আশা কৰোঁ আপোনালোকে এবাৰ হ'লেও এই ৰেচিপিটো ট্ৰাই কৰিব আৰু যদি কোনোবা মোৰ চেনেলটোত নতুনকৈ আহিছে ভিউৱাৰ্ছ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকে বন্ধুবৰ্গ আৰু ফ্ৰেণ্ডছৰ ৰিলেটিভছৰ লগত আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু বহুতেই বেছি টেষ্টি হৈছিলে খাবলৈ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব বুলি আশা থাকিল বহুত সহজ পদ্ধতিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ইয়াতে আপোনালোকৰ কিবা ভেজিটেবলছ নাথাকিলে এড নকৰিলেও হ'ব কিন্তু বিলাহী পিঁয়াজ আৰু নহৰু সেইকেইটা আপোনালোকে পৰাপক্ষত দিবলৈ ট্ৰাই কৰিব আৰু অলপ জ্বলা
আজিলৈ ইমানে আকৌ এটা নতুন ৰেচিপি লৈ মই পুনৰ আকৌ আহি আছো আজিলৈ বাই বাই